লৈ আহিছো আজি ৰাজ্যত অত্যধিক গৰম আৰু পুৱাৰে পৰা প্ৰখৰ ৰ'দৰ লগতে গৰমে দহিছে ৰাজ্যবাসীক আপোনাৰ জিলাত কিমান ডিগ্ৰী তাপমাত্ৰা বৰ্তমান সময়ত কমেণ্ট বক্সত জনাব পাৰে আজিৰ দিনটোত 4ৰ পৰা 5 ডিগ্ৰী তাপমাত্ৰা বৃদ্ধি হোৱাৰ আশংকা কৰা হৈছে বা সতৰ্কবাণীও জাৰি কৰিছে পৰাপক্ষত কোনো যদি বিশেষ কাম নাথাকে তেনেহলে ঘৰৰ পৰা বাহিৰলৈ নোলাব এই মুহূৰ্তত আমি জনাই আছো সবিশেষ তথ্য আপোনালোকক আপোনাৰ জিলাত বা আপোনাৰ স্থানত কিমান ডিগ্ৰী চেলচিয়াছলৈ বৃদ্ধি পাইছে তাপমাত্ৰা আপোনালোকে জনাব পাৰে আমি জনাই আছো ৰাজ্যবাসী বৰ্তমান সময়ত সাৱধানে থাকক আজি 4ৰ পৰা 5 ডিগ্ৰী অধিক বৃদ্ধি পাব পাৰে তাপমাত্ৰা আমি জনাই আছো জৰুৰী কাম নাথাকিলে ঘৰৰ পৰা বাহিৰলৈ ওলাই নাহিব এটা বিশেষ খবৰ আমি জনাই আছো গৰমৰ বাবে ইতিমধ্যে দেখিবলৈ পোৱা গৈছে সাধাৰণ ৰাইজৰ হাৰাশাস্তি পুৱাৰে পৰা আজিৰ দিনটোত প্ৰখৰ ৰ'দ আৰু গৰমে দহিছে অগ্নিকুণ্ডত এক প্ৰকাৰ অগ্নিকুণ্ডত পৰিণত হৈছে অসম যেন জুইহে ওলাইছে প্ৰত্যেকটো স্থানৰ পৰা প্ৰত্যেকখন জিলাতে বৰ্তমান সময়ত দেখিবলৈ পোৱা গৈছে ছেপ্টেম্বৰ মাহতো অভিলেখ সৃষ্টি কৰি পাৰাস্তম্ভই অতিক্ৰম কৰিছে 40 ডিগ্ৰী ৰাজ্যৰ প্ৰতিখন জিলাতেই বৃদ্ধি পাইছে তাপমাত্ৰা গোলাঘাটত কিমান প্ৰত্যেকখন জিলাৰ খবৰ আমি দিম গোলাঘাটত আজি 37 ডিগ্ৰী চেলচিয়াছ তাপমাত্ৰা হৈছে আপোনাৰ ঠাইত কেনেধৰণৰ গৰম কমেণ্টত জনাওক কাছাৰত আজি 36 ডিগ্ৰী চেলচিয়াছ তাপমাত্ৰালৈ বৃদ্ধি পোৱা দেখিবলৈ পোৱা গৈছে গুৱাহাটীত আজি 37 ডিগ্ৰী চেলচিয়াছ তাপমাত্ৰা কোন জিলাত কোন ঠাইত কিমান তাপমাত্ৰা কিমান গৰম বৃদ্ধি পাইছে আমি এই মুহূৰ্তত জনাই আছো ধুবুৰীত আজি 37 ডিগ্ৰী চেলচিয়াছ তাপমাত্ৰা হ'ব লখিমপুৰত 37 ডিগ্ৰী চেলচিয়াছলৈ বৃদ্ধি পাব তাপমাত্ৰা আমি জনাই আছো এটা খবৰ গৰমৰ সকলো অভিলেখ ভংগ হৈছে ৰাজ্যত পুৱাৰে পৰা অত্যধিক গৰম আৰু ৰ'দৰ প্ৰকোপে হাৰাশাস্তি কৰিছে ৰাজ্যবাসীক যোৰহাট ডিব্ৰুগড়ত 37 ডিগ্ৰী চেলচিয়াছ তাপমাত্ৰা এনেধৰণে প্ৰত্যেকখন জিলাৰ খবৰ আমি জনাই আছো ধেমাজিত আজি 37 ডিগ্ৰী চেলচিয়াছ তাপমাত্ৰালৈ বৃদ্ধি পাব বুলি ইতিমধ্যে জানিব পৰা গৈছে কোনো বিশেষ কাম নাথাকিলে ঘৰৰ পৰা বাহিৰলৈ ওলাই নাহিব কোন জিলাত কিমান গৰম আপোনালোকে জনাব পাৰে আজি 4ৰ পৰা 5 ডিগ্ৰী অধিক বৃদ্ধি পাব তাপমাত্ৰা বৰপেটাত আজি 38 ডিগ্ৰী চেলচিয়াছ তাপমাত্ৰা গোৱালপাৰাত আজি 37 ডিগ্ৰী তাপমাত্ৰা বৃদ্ধি পাব আৰু আমি জনাই আছো বঙাইগাঁওতো 37 ডিগ্ৰী এনেধৰণে ভিন্ন প্ৰান্তৰ খবৰ যিহেতু আমি এই মুহূৰ্তত জনাই আছো আপোনালোকক কোনো কাম নাথাকিলে ঘৰৰ পৰা নোলাব নলবাৰীত 38 ডিগ্ৰী চেলচিয়াছলৈ বৃদ্ধি পাব তাপমাত্ৰা এই খবৰ আমি জনাই আছো বাক্সাত আজি 38 ডিগ্ৰী চেলচিয়াছলৈ বৃদ্ধি পাব পাৰে তাপমাত্ৰা চিৰাঙৰ খবৰ চিৰাঙত 37 ডিগ্ৰী বিশ্বনাথত 37 ডিগ্ৰী মানকাছাৰত 37 ডিগ্ৰী এনেধৰণে কেইবাখনো জিলাৰ যিহেতু খবৰ আমি এই মুহূৰ্তত জনাই আছো বিশ্বনাথত 37 ডিগ্ৰী চেলচিয়াছ মানকাছাৰত 37 ডিগ্ৰী চেলচিয়াছ তেজপুৰত আজি 38 ডিগ্ৰী চেলচিয়াছলৈ তাপমাত্ৰা বৃদ্ধি পাব পাৰে আমি জনাই আছো মানকাছাৰতো 37 ডিগ্ৰী চিৰাঙত 37 বিশ্বনাথত 37 তেজপুৰত আজি 38 ডিগ্ৰী চেলচিয়াছলৈ বৃদ্ধি পাব পাৰে তাপমাত্ৰা নগাঁৱত আজি 38 ডিগ্ৰী তাপমাত্ৰা হ'ব দক্ষিণ শালমৰাত 37 ডিগ্ৰীলৈ বৃদ্ধি পাব পাৰে মাজুলীত আজিৰ দিনটোত মাজুলীৰ খবৰ 37 ডিগ্ৰী তাপমাত্ৰা হ'ব পাৰে ডিফুত 37 ডিগ্ৰী দক্ষিণ শালমৰাত আমি জনাই আছো 37 ডিগ্ৰী আপোনালোকে লক্ষ্য কৰক প্ৰত্যেকখন জিলাত প্ৰত্যেকটো স্থানতে 35 ডিগ্ৰীৰ ওপৰত আছে তাপমাত্ৰা ডিফুত আজি 37 ডিগ্ৰী তাপমাত্ৰা হ'ব মৰিগাঁৱত আজি 38 ডিগ্ৰী তাপমাত্ৰা হ'ব কৰিমগঞ্জত 37 ডিগ্ৰী তাপমাত্ৰা আমি জনাই আছো প্ৰখৰ ৰ'দ আৰু উৎকট গৰমে সমগ্ৰ ৰাজ্যবাসীকে বৰ্তমান সময়ত হাৰাশাস্তি কৰিছে আৰু এই গৰমৰ পৰা ৰক্ষা পাবলৈ আপুনি ঘৰৰ পৰা বাহিৰলৈ নোলাব কোনো যদি কাম নাথাকে বিশেষ তেনেহ'লে সাৱধানে থাকক ঘৰৰ ভিতৰতে থাকক আজি 4ৰ পৰা 5 ডিগ্ৰী অধিক বৃদ্ধি পাব পাৰে তাপমাত্ৰা এটা খবৰ আমি জনাই আছো অত্যন্ত জৰুৰী খবৰ জৰুৰী কাম নাথাকিলে ঘৰৰ পৰা আপুনি বাহিৰলৈ ওলাই নাহিব কোনো বিশেষ কাম নাথাকিলে ঘৰৰ পৰা বাহিৰলৈ নোলাব কোন জিলাত কিমান গৰম আপোনালোকে কমেণ্টত জনাব পাৰে আজি 4ৰ পৰা 5 ডিগ্ৰী অধিক বৃদ্ধি পাব পাৰে তাপমাত্ৰা জৰুৰী কাম নাথাকিলে আপোনালোকে ঘৰৰ পৰা বাহিৰলৈ নোলাব কোন জিলাত কিমান গৰম আমি সেই তাপমাত্ৰা বা চেলচিয়াছ কিমান ডিগ্ৰীলৈ হ'ব পাৰে আমি এই মুহূৰ্তত জনাই আছো পুৱাৰে পৰা প্ৰখৰ ৰ'দ সমগ্ৰ ৰাজ্যতে গৰমে দহিছে ৰ'দৰ প্ৰকোপৰ লগতে গৰমেও হাৰাশাস্তি কৰিছে ৰাজ্যবাসীক আমি জনাই আছো ৰাজ্যৰ প্ৰতিখন জিলাতে বৃদ্ধি পাইছে তাপমাত্ৰা
কোন কেইখন জিলাত কিমান ডিগ্রী সেলসিয়াসলৈ বৃদ্ধি পাইছে জনাইছো। গোলাঘাটত আজি 37 ডিগ্রী সেলসিয়াস, কাছাৰত 36 ডিগ্রী সেলসিয়াস, গুৱাহাটীত 36 ডিগ্রী, ধুবুৰীত 37 ডিগ্রী, লক্ষীমপুৰত 37 ডিগ্রী, ডিব্ৰুগড়ত 37, যোৰহাট 37, ধেমাজিৰ 37, তিনিচুকীয়াত আজিৰ দিনটোতো 37 ডিগ্রী, গোৱালপাৰাত 37 ডিগ্রী, বৰপেটাতো 37 ডিগ্রী। এনেদৰে ভিন্ন প্ৰান্তৰ খবৰ যিহেতু আমি জনাইছো, গুৱাহাটীত আজিৰ দিনটোত দেখিবলৈ পোৱা গৈছে 37 ডিগ্রী সেলসিয়াসলৈ তাপমাত্ৰা বৃদ্ধি পাব। তিনিচুকীয়াত 37 ডিগ্রী, ধেমাজিতো 37 ডিগ্রী, যোৰহাট, ডিব্ৰুগড়ত 37, ধুবুৰীত 37, বৰপেটাত 38 ডিগ্রী সেলসিয়াস, গোৱালপাৰাত 37, বঙাইগাঁৱত 37, নলবাৰীত 38 আৰু বাক্সাত 38 ডিগ্রী সেলসিয়াসলৈ তাপমাত্ৰা বৃদ্ধি পাব পাৰে। ইয়াৰ সমান্তৰালকৈ চিৰাঙতো 37 ডিগ্রী সেলসিয়াস, বিশ্বনাথত আজি 37 ডিগ্রী সেলসিয়াস হ'ব পাৰে, মানকাছাৰ 37, তেজপুৰত 38 হ'ব, নগাঁৱত 38, দক্ষিণ হালমাৰাত 37 ডিগ্রী, মাজুলীতো 37 ডিগ্রী সেলসিয়াসলৈ বৃদ্ধি পাব পাৰে তাপমাত্ৰা, ডিফুটো একেই, ডিফুটো 37 ডিগ্রী তাপমাত্ৰা বৃদ্ধি পাব পাৰে, মৰিগাঁৱত আজি 38 ডিগ্রী হ'ব আৰু করিমগঞ্জত 36 ডিগ্রী তাপমাত্ৰা। আমি জনাই আছো এই খবৰ, গৰমৰ বাবেই বৰ্তমান সময়ত এক হাৰাশাস্তিৰ সন্মুখীন হৈছে সমগ্ৰ ৰাজ্যবাসী। আজি গৰমে সকলো অভিলেখ, পূৰ্বৰ যি অভিলেখ আছিল সেই সকলো অভিলেখ ভংগ কৰিছে ৰাজ্যত। পুৱাৰে পৰা অত্যধিক গৰম আৰু ৰ'দৰ প্ৰকোপে হাৰাশাস্তি কৰিছে সমগ্ৰ ৰাজ্যবাসীকে। কোনো যদি বিশেষ কাম নাথাকে, পৰাপক্ষত ঘৰৰ পৰা বাহিৰলৈ ওলাই নাহিব, বাহিৰলৈ ওলাই আহিলে আপোনাৰ বিপদ হ'ব পাৰে, কিয়নো গৰম কিমান আপোনালোকে সকলোৱে উমান কৰিব পাৰিছে। আপোনাৰ জিলাখনতো যদি অত্যধিক গৰম কিমান ডিগ্ৰী চেলচিয়াছ হৈছে আপোনালোকে জনাব পাৰে কমেণ্টত। আজি 4-5 ডিগ্ৰী অধিক হ'ব পাৰে তাপমাত্ৰা। আমি এই মুহূৰ্তত কেইটামান কমেণ্ট পঢ়িবলৈ চেষ্টা কৰিম। বহুলোকে, যিহেতু আমি এই বাতৰি লাইভ সম্প্ৰচাৰ কৰি আছোঁ, বহুলোকে কমেণ্ট কৰিছে, সেই কমেণ্টসমূহ আমি পঢ়ি দিছোঁ। উজনিৰ ছোৱালীয়ে লিখিছে ছয়গাঁৱত 38 ডিগ্রী, নিতানন্দ নাথে লিখিছে 40 ডিগ্রী, মাধৱ ডেকাই লিখিছে বাইহাটা চাৰিআলি তাপমাত্ৰা 42 হ'ব, নাৰায়ণ বৰ্মনে লিখিছে সোণাপুৰ 37, এনেধৰণে বহুলোকে কমেণ্ট কৰি আছে। আমি জনাই আছোঁ এনেধৰণে প্ৰত্যেকখন জিলাতে আচলতে 35 ডিগ্রীৰ ওপৰত, ক'ৰবাত যদি 36, ক'ৰবাত 37, ক'ৰবাত 38 ডিগ্রী চেলচিয়াছলৈ বৃদ্ধি পাব পাৰে তাপমাত্ৰা। আৰু অত্যধিক গৰমৰ বাবে সাৱধানে থাকিবলৈ ইতিমধ্যে আহ্বান জনোৱা হৈছে সমগ্ৰ ৰাজ্যবাসীকে। পৰাপক্ষত কোনো কাম নাথাকিলে ঘৰৰ পৰা বাহিৰলৈ ওলাই নাহিব।